ৰাতিপুৱা কেতিয়াবা ৰুটি বনোৱাৰ সময় অভাৱ হ'লে এনেকৈ বনাই খাই চাব পাৰে। মই তাৰ বাবে লৈছোঁ কেপচিকাম, বিলাহী, গাজৰ আৰু বন্ধাকবি লৈছোঁ। এইখিনিয়ে মোৰ ওচৰত আছিলে, আৰু দিব পাৰে আপোনালোকে। বাদাম চাদাম দিলেও ভাল লাগে। কেপচিকামটো ফালি মই মাজৰ গুটিখিনি উলিয়াই লৈছোঁ। এনেকৈ খাবলৈ বিৰাট ভাল লাগে। যিসকলে খাইছে তেওঁলোকে জানেই এই টেষ্টটোৰ কথা। যিসকলে বনাই খোৱা নাই সেইসকলৰ বাবেহে এই ভিডিঅ'টো। মই বন্ধাকবিও কাটি লৈছোঁ তেনেকৈ। গোটেইখিনি কটাৰ পিছত মই চিৰা লৈছোঁ। এতিয়া তেলত মই দিছোঁ জিৰা ফুটোৱাৰ লগে লগে মই এই পাচলিখিনি ঢালি দিছোঁ। তল ওপৰ কৰি অকণমান মই লৰফৰকৈ ভাজি লৈছোঁ, যাতে একেবাৰে সিজি নাযায়। অকণমান কেঁচেক ভাৱটো থাকিব লাগে, তেতিয়াহে ভাল লাগে খাই পেলাই। এইখিনি মোৰ হৈ গ'ল। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। ভাল লাগিলে লাইক এটা কৰিব, ছাবস্ক্ৰাইব কৰিব। এতিয়া আকৌ সেইখন কেৰাহীতে মই তেল আৰু অকণমান দি পেলাই পিঁয়াজ ভাজি লৈছোঁ। পিঁয়াজো সৰহকৈ দিছোঁ, মিহি মিহিকৈ কুটি দিছোঁ। তাতে মই নৰসিংহ পাত আৰু কেঁচা জলকীয়া অলপমান দি দিছোঁ। জ্বলাটো নিজৰ ওপৰত নিৰ্ভৰ কৰে কিমান খায়। মই অলপ সৰহকৈ দিছোঁ। এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজিছোঁ, একেবাৰে ল' ফ্লেমত। তাতে ধুই লোৱা চিৰাখিনি ঢালি দিছোঁ। এই চিৰাখিনি একেবাৰে পাতল চিৰাবিধ হয়। ডাঠবিধ চিৰা হ'লে ধুই থৈ দিলেও মানে গোটা গোটাই হৈ থাকে। এই চিৰাবিধ লগালগ ধুই পেলাই দিবলগীয়া হয়। তল ওপৰ কৰি ধুনীয়াকৈ লৰাই মই আকৌ ভাজি থোৱা পাচলিখিনি ঢালি দিছোঁ। ধুনীয়াকৈ লৰাই দিছোঁ, যাতে গোটেই পাচলিখিনি চিৰাখিনিত যাতে লাগ খাই যায়। এনেকৈ লৰাই মই এতিয়া বিলাহী দিছোঁ। বিলাহী এটা মই কাটি লৈছিলোঁ, এতিয়া দিছোঁ মই বিলাহীটো। এইখিনি লৰোৱাৰ পিছত মই এতিয়া নিমখ আৰু হালধি জোখমতে দি দিছোঁ। এইখিনি হ'লেই, নহ'লে বেছিকৈ ভাজিলে পাচলিখিনি সিজি যাব। এনেকৈ খাবলৈ ভাল। এতিয়া মই মনোৰমা ঘিউ 2 চামুচ দি দিছোঁ, বেছিকৈ টেষ্ট হ'বৰ কাৰণে। মোৰ ৰেডি হৈ গ'ল ৰাতিপুৱা হেল্ডি ব্ৰেকফাষ্ট। এনেকৈ বনালে সৰু সৰু ল'ৰা ছোৱালীয়ে বা ডাঙৰে সকলোৱে ভাল পাব খাই পেলাই। মই খুবেই ভাল পাওঁ খাই। মোৰ ৰেডি হৈ গ'ল। আকৌ পুনৰ লগ পাম নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ। নমস্কাৰ।